নমস্কার বন্ধুসকল, কি খবর? পুনৰবাৰ আপোনালোক সকলোকে স্পৰ্ট লাইভ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত ISL 2020-21ৰ বাবে দুজন নতুন প্লেয়াৰৰ চাইনিঙৰ বিষয়ে আলোচনা কৰিম। তো টীমে এই দুজন প্লেয়াৰক চাইন কৰিছে, তাৰ বিষয়ে জানিবলৈ ভিডিঅ'টো শেষলৈ চাই থাকক। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমে দীপু মিৰ্ধাৰ কথা আলোচনা কৰিম। বন্ধুসকল, দীপু মিৰ্ধা গোলাঘাটৰ আসামৰ পৰা বিলং কৰিছে আৰু দীপু মিৰ্ধাৰ পজিশ্যন চালে এজন চেণ্টাৰ ফৰৱাৰ্ড প্লেয়াৰ। তাৰ উপৰিও দীপু মিৰ্ধাৰ এতিয়ালৈ খেলো ইণ্ডিয়া ইউথ গেম 2019 য'ত গুৱাহাটীত অনুষ্ঠিত হৈছিল আৰু তাতে তেওঁ 6 গ'ল দিছিল। তাৰ উপৰিও অসমৰ ছুপাৰ ডিভিজন লীগত তেওঁ 8 গ'ল দি প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্ট খিতাপ জিকিছিল। আৰু এই সকলোবোৰ চাই দীপু মিৰ্ধাক নৰ্থ ইষ্ট ইউনাইটেড এফচি 2020-21ৰ বাবে অফিচিয়েলি চাইন কৰিছে। আশা কৰোঁ লোকেল প্লেয়াৰ হিচাপে নৰ্থ ইষ্ট ইউনাইটেড এফচি টীমটোত বহুত ভাল প্ৰদৰ্শন দেখাব। ইয়াৰ পিছৰ প্লেয়াৰজনৰ কথা ক'লে বহুত ডাঙৰ প্লেয়াৰ হয়, বহুত ভাল খেলা দেখাব পাৰে, কাৰণ নিউ মেক্সিকো ইউনাইটেড টীমৰ পৰা আহিব। আপোনালোকেতো জানেই নিউ মেক্সিকো ইউনাইটেডৰ দুজন প্লেয়াৰ বহুত অনুভৱী হয় আৰু ISL 2020-21ত বেংগালুৰু এফচিৰ হৈ খেলিব। আৰু এই প্লেয়াৰজনৰ বয়সৰ কথা ক'লে 25 বছৰ বয়স আৰু জামাইকাৰ পৰা বিলং কৰিছে। লগতে এজন ফৰৱাৰ্ড প্লেয়াৰ হয় আৰু মেইন পজিশ্যন ছেকেণ্ড ষ্ট্ৰাইকাৰ। এতিয়ালৈ যিমানকেইটা টীমৰ লগত খেলি আহিছে বহুত ভাল খেলা দেখাই আহিছে। আৰু এই প্লেয়াৰজনৰ নাম হ'ল কেভাং ফাৰ্ডাৰ। আশা কৰিম ইণ্ডিয়াত আহি তেওঁ বহুত ভাল প্ৰদৰ্শন কৰে। কিন্তু এতিয়ালৈ এই প্লেয়াৰজনক বেংগালুৰু এফচিয়ে অফিচিয়েলি চাইন কৰা নাই, কিন্তু অতি সোনকালে এই প্লেয়াৰজনক বেংগালুৰু এফচিয়ে অফিচিয়েলি চাইন কৰিব আৰু ISL 2020-21ৰ বাবে বেংগালুৰু এফচিয়ে ভাল ভাল বিদেশী প্লেয়াৰ চাইন কৰিব ধৰিছে। আৰু এনেকুৱা আপডেট আহিলে মই আপোনালোকৰ ওচৰত ভিডিঅ' বনাই দিম। আৰু যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোক এটা লাইক কৰক আৰু সকলো ISLৰ লগত জড়িত ভিডিঅ' চাবলৈ চেনেলটো সাবস্ক্রাইব করে রাখব। থ্যাংকস ফর ওয়াচিং। সম্পূর্ণ ভিডিও চার নতুন ভিডিওতে জয় অসম।